Hello everyone, welcome back to my channel. আজি ৰাতিপুৱা ৰাতিপুৱাই এয়া পাণ দেখাইছোঁ আমাৰ ঘৰৰ পাণ আৰু দেউতাক চুলি কাটিবলৈ লাগে চুলি মই কাটি দিওঁ দেউতাক আগৰ পৰাই তো আজি ক'লে যে চুলিখিনি বহুত দীঘল হৈছে মা গালি দি আছে বুলি কৈছে তো দেউতাক মই কাটি দিছোঁ মই নাপি থৈ গৈছোঁ আৰু এইখিনি চুলিখিনি কাটি পিছৰখিনি কি কৰি আছোঁ আপোনালোকক দেখাই আছোঁ চাই থাকিব লগাই দিছোঁ আৰু ইয়াত ধুনীয়াকে ক্লিন এফালে চোৱা কেনেকুৱা লাগিছে ধুনীয়া এয়া হৈছে টেকেলি পিঠা এইটো কিন্তু গ্লাছত বনাইছে আৰু ওচৰৰ বৌ এজনীয়ে দিছে এতিয়া চাহৰ লগত খাম এইটো কি মা হালধি আৰু নিমখ দিলা নিমখ হালধি দিলা এতিয়া খিনি কি সানি পেলাই থৈ দিবা ফ্ৰাই কৰিম আজি এইটো দেউতাৰ মাছৰ ৰেচিপি এটা শিকাই দিব কোমোৰাৰে মাছ নিমখ সানি থলো তাৰপিছত ঢাকি থৈ দিম আইচক্ৰীমটো আজি পুৰা হোৱাইট নেকি হোৱাইট ডে আজি চানডে চানডে কাৰণে পুৰা হোৱাইট পিন্ধি আহিছে দেই ন সবকে হাই দিয়া হাই এভৰিৱান এতিয়া চাহ খালা পঢ়িলা নে নাই আজি পঢ়িব নিদিলে চানডে আহি গ'ল বৰশী মাৰিছে দেই মাছ মাৰিছে উঠিলা নেকি মাছ আমাৰ গাৰ্ডেন সৰু সৰু ফুল আছে ঘৰৰ কোমোৰা নেকি কোমোৰা আৰু মাছ এনেকা মিহি মিহি কাটি ল'ব লাগে ইয়াত লগতে মচুৰ দালি এমুঠি দি আদা জালুক জিৰা জালুকীয়া দি পেলাই বনাম জলকীয়াও দিব লাগে জলা মচলা হ'ব আলু এটাও দিছোঁ ইয়াতে আলু দিলে ভাল লাগিব এটা দিছোঁ ইয়াৰ লগতে মচুৰ দালি এমুঠি দিম বেছি নহয় কমকৈ
কুকাৰ দি লৈছো, দি লোৱাৰ পিছত এটা চিটি মাৰিব, মৰাৰ পিছত নমাই পেলাই আকৌ তেল মাৰি দিম, এটা চিটি মাৰিব, এটা চিটি এটা দুটা মাৰি দিলেও হ'ল। মাছ ফ্ৰাই হৈ আছে আৰু এয়া কি লচুন আৰু নহৰু আৰু আদা, আদা মছলা অকণমান দালি দিয়ে, তাৰপিছত নহৰু দুফুটামান ফ্ৰাই কৰি আছে, কোমোৰা বেছি যায় লৈছে হোটেল মাৰিছে, দুই তিনিটা মাছ ভাজি ল'লোঁ, এতিয়া ইয়াত আমাৰ তেল মাৰি দিম, কোমোৰা সিজাই ল'লোঁ, ইয়াতে মছলা হালধি গোটেইখিনি মই দি দিছোঁ, মোৰ প্ৰচেছটো বেলেগ, টেষ্টিংটো বেছি ভাল হয়, ইয়াতে গোটেইখিনি দিলে ইয়াতে অকণমান কলাখাৰ থাকিলে কলাখাৰ দিব পাৰে, মই কলাখাৰ দি দিছোঁ, কলাখাৰ অলপো দি দিছোঁ, কলাখাৰ কিন্তু টেষ্টটো ভাল হ'বলৈ কাৰণে নে টেষ্টটো বেছি ভাল হয়, কলগছৰ নে হেৰি ভীম কল, কলগছৰ কলাখাৰ, কলগছৰ পুৰি পেলাই চাই যিটো কৰে সেইটো চাই সেইটো কলাখাৰ, এতিয়া মই ইয়াত তেল মাছ কেঁচা জলকীয়া এয়া মই পাঁচফোৰণ দিলোঁ, পাঁচফোৰণ দিলোঁ তাত ইয়াত ঢালি দিওঁ, হিটটো অকণমান দি দিছোঁ, ঢালি দিছোঁ, সেইফালে মই ঢালি দিছোঁ, ইয়াত মই পানী নিদিওঁ, আঠালি দিছোঁ, এই মই এতিয়া মাছ ঢালিছোঁ, মাছ দিছোঁ, ভাল ভাল দানা পিচি থাকিছে, ভাল ভাল পিচকেইটা ইয়াত দি দিছোঁ তৰকাৰীত, বাকীকেইটা এনে ইয়াতে দানা খানে দি দিছোঁ, পাঁচখন সকলো উঠাই দিয়া, কালাৰটো ধুনীয়া হৈছে, এতিয়া অলপ সিজিব লাগিব ন, কিমান টাইম থবা, দুই মিনিট হ'লে হ'ব আৰু, হৈ যাব, দুই মিনিটৰ পিছত ৰেডি, ঘৰৰে ডাব ন, পানীকণ খাই লওঁ, ধুনীয়া লাগিছে, কেক বনাই আছোঁ, চুলি তইলিং কৰা হৈ আছে, কি এতিয়া ভাতকেইটা খালোঁ, ভাতকেইটা খাই পাৰ্লাৰ যাম, পাৰ্লাৰত আজি মই চুলিখিনি কিবা এটা কৰিম আৰু, একদম বেয়া হৈ গৈছে, তো ভাতকেইটা খাই লওঁ, কেকটো এতিয়া পেকিং কৰি লৈছোঁ, এনেকৈ ওলাই ল'লোঁ চিম্পুলকৈ, এতিয়া ব'লক গৈ থাকোঁ পাৰ্লাৰ যাম, পাৰ্লাৰ আহি পালোঁহি, এতিয়া ভাবিলোঁ মই থ্ৰেডিং কৰাই লওঁ, যিহেতুকে মোৰ থ্ৰেডিং নাছিলে পূজাৰ আগতেই কৰা, সেইকাৰণে মই ফাৰ্ষ্টতে থ্ৰেডিং কৰিলোঁ, আৰু এতিয়া অইলিং কৰা আছিলে, মই ভাবিলোঁ স্পা কৰি লওঁ, স্পা কৰা নাই বহুদিন, স্পা কৰাওঁতে যেতিয়া এনেদৰে মাছাজ দিয়ে কিমান যে আৰাম লাগে, স্পা কৰাসকলে গম পাব, আৰু স্পাটো কৰাই থাকিব লাগে, চুলিৰ কাৰণে বিৰাট জৰুৰী হয়, চুলিখিনি তেতিয়া ডেমেজ নহয়, আৰু লগতে হেয়াৰ গ্ৰ'থ হয়, ডেণ্ড্ৰফ থাকিলে ডেণ্ড্ৰফ নাইকিয়া হয়, আৰু ষ্ট্ৰেছ ৰিলিফ হয়, যদি ষ্ট্ৰেছ হৈ থাকে তেনেহ'লে
স্পাটো করাই লব লাগে। 6 মান্থৰ মূৰে মূৰে কৰালে ভাল হয়। আৰু যদি চুলিখিনি ফাটে, আমাৰ বহুতৰ সমস্যা থাকে তেনেদৰে। ধৰক আমি স্কুটি লৈ ওলাই আহোঁ, মূৰত স্কার্ফ মাৰিবলৈ টাইম নহয়। স্কুটি চলোৱা মহিলাসকল বা ছোৱালীসকলৰ বাবে স্পাটো খুবেই জৰুৰী হয়। নিজৰ চুলিখিনি সদায় ভাল কৰি ৰাখিব লাগে, তাৰ বাবে স্পাটো খুবেই জৰুৰী হয় মই ভাবোঁ। তেনেদৰে মূৰটো এনেদৰে মাছাজ দি থাকিলে টোপনিয়ে আহি যায়। প্ৰতিবাৰে মোৰ এনেকুৱা হয়, খুব টোপনি ধৰে যেতিয়া মোক এনেকৈ মাছাজ কৰি দিয়ে। খুব ৰিলিফ লাগে আচলতে। যদি কোনোবাই কৰিব বিচাৰে, এই পাৰ্লাৰখনত আহিব পাৰে, যিকোনো পাৰ্লাৰতে হয়, কিন্তু এইখন পাৰ্লাৰতে মই আহোঁ নগাঁৱৰ। যদি নগাঁৱৰ কোনোবাই কৰিব বিচাৰে তেনেহ'লে এইখনত আহিব পাৰে। আৰু লগতে মোক অকণমান বডি মাছাজো কৰি দিছে তেখেতলোকে, মই বডি মাছাজো কৰিবলৈ দিছিলোঁ। আৰু এতিয়া এইটো ষ্টীমটো দি দিছে চুলিখিনি ছফ্ট হ'বৰ বাবে। মোৰ এই পাৰ্টটো খুবেই ভাল লাগে। ফাইনেলি মোৰ এতিয়া চুলি স্পা কৰা হৈ গ'ল। আৰু দেখিছেনে আপোনালোকে কিমান ধুনীয়া হৈ গ'ল চুলিখিনি। বা তাকো নেক্সট দিনাৰ পৰা যেতিয়া ঘৰত গুচি যাম আৰু বতাহ লাগিব, এতিয়া আকৌ বেয়া হৈ যাব অলপ। কিন্তু এদিন ধুনীয়াকৈ, এদিন বা দুদিন ধুনীয়াকৈ থাকে, তাৰপিছতে আকৌ সেই একেই হৈ যায় আৰু। কিন্তু স্পাটো আপোনাৰ 6 মান্থলৈকে ভালকৈ থাকে চুলিখিনি। চুলি স্পা কৰাই হৈ গ'ল, এতিয়া যাওঁ ঘৰলৈ। বাই।